গুড মৰ্ণিং, ৱেলকাম টু মাই ব্লগ। আপোনালোকে মোৰ ফুল থকা মুখখন দেখিয়ে গম পাইছে চাগে মই ৰাতিপুৱাই উঠিছোঁ, মানে এতিয়া 4টা বাজিছে আৰু মোক ইন্দ্ৰজিতহঁতে ফোন কৰি উঠাই দিছে যে তাহাঁতৰ লগত বোলে ঘূৰিব যাব লাগে অলপমান। তো মই উঠিলোঁ, হোমেনো আহিছে মোৰ লগত। তো এই ৰাতিপুৱাই উঠা অভ্যাস নাইতো, সেইকাৰণে মোক চকু সকলো ফুলি আছে। আৰু চাই থাকক বাকী ভিডিঅ'টো। আমি এতিয়া জংঘলৰ মাজে মাজে এটা সৰু ৰাস্তা আছে, সেই ৰাস্তাৰে যাই আছো। ইয়াত আগত গুচি গ'ল, মই পিছত পৰি গ'লো ভিডিঅ' কৰোঁতে কৰোঁতে। তো সোনকালে ব্লগ যাই লওঁ আগত, তো আপোনালোকে মোৰ লগত ভিডিঅ'টো থাকক। আমি আহি এখন ধুনীয়া পথাৰ পাইছোঁ, পথাৰখনত মানে সকলোপিনে কুঁৱলী পৰি আছে। আৰু এতিয়া আমি আগলৈকে গৈ আছোঁ, আগলৈ মই কথাবিলাক কৈ গৈ ব'ৰ নকৰোঁ আপোনালোকক। এতিয়া মই অনলি চিনেমেটিক শ্বটবিলাক দেখাম মোবাইলেৰে উঠোৱা। আমি এতিয়া ঘৰ গৈ আছোঁ, এতিয়াৰ পৰা সূৰ্য উদয় হৈ গ'ল আৰু গৰমো পৰিছে। আমি বহুত খোজকাঢ়িলোঁ, খোজকাঢ়ি চাহ বাগান আছে এখন, চাহ বাগানৰ মাজেৰে খোজকাঢ়ি আহি এতিয়া ঘৰলৈকে যাই আছোঁ। অকণমান দলঙত বহিম, তাতে হাৱা দিয়ে ন, দলঙত অকণ 5-10 মিনিট ৰেষ্ট কৰিম, তাৰপিছত ঘৰ গুচি যাম। তো ভিডিঅ'টো আগলৈকে চাই থাকিব। দেখিছে কেনেকুৱা ধৰণৰ কলগছ ফুল ফুলিছে, ফুলটো আচৰিত বেলেগ ধৰণৰ। গছডাল কিন্তু সৰু, কিন্তু ফুলটো বেলেগ ধৰণৰ, চাই লওক। দুহেণ্ডেল ধৰিলে দিছে, আন চেণ্ডেল, আন চেণ্ডেল, আন চেণ্ডেল লৈ লৈছে, আন আমাৰ চেণ্ডেল আনিব গৈছে দৌৰি দৌৰি মা কয়ে। পেলোৱাৰ মজা পাই গ'ল, আৰে দি দি এই চেণ্ডেল লৈ আহিলে বেচাৰাটোৱে চেণ্ডেল দলি আহিছিল আৰু নিজে আনিবলগীয়া হ'ল। ভালকে ভালকে
Mar, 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 mar. আমি এতিয়া দলংত বহিছো অকণমান বটা দি আছে এটা বটাখিনি চিল কৰিছো ইহঁতেও বহিছে অকণ টাইম বহু বহিয়ে তাৰপিছত ঘৰত যাওঁ ঘৰত যাই ভিডিঅ'টো আজি আপলোড কৰা হোৱাই নাই মোৰ ৰাতিপুৱাই ফোন কৰিছে মই এনেই ৰাতিখনে আপলোড দিওঁ দুটা এটা বজাত ইহঁতে মোক জল্দি শুবলৈ দিলে তো ৰাতিপুৱা উঠাই আনিলে আপলোড দিবই পৰা নাই আজি চাগে ভিডিঅ'টো অলপ দেৰি হ'ব তো যাই আপলোড কৰোঁ আৰু গা পাও ধুব লগা আছে তো চাই যাব লাগে ভিডিঅ'টো জানো মায়া সদা উকাৰাতিতে ফুলে কেতেকি মই চমকো দুবাহু প্ৰসাৰিলে সৃষ্টিৰ আকুল হে পানামে উৰি যায় মন বলাকা তোমাৰে সপোনকে বৰষুণটো অকণ দিছিলেই আৰু ৰ'দটো দিলেই বন্ধ হয় আকৌ গৰম পৰিলে ৰাস্তাটো তিতিবই নাপালে মই আহিছোঁ এতিয়া হীৰকহঁতৰ ঘৰলৈ আজি ৰবিবাৰ যে তাৰো অফিচ বন্ধ সি মোক ফোন কৰিছিলে ওলাই আহ বুলি কিমাননো ঘৰত বহিবি তো আহিছোঁ সিহঁতৰ ঘৰত তাক মাতোঁ আৰু ইয়াত ক'ৰবাত বহোঁ নেকি অলপমান আড্ডা দিবলৈ কিমান ঘুম এয়া কৃষ্ণৰ ৰূপত বহি আছে বিষ্ণু যেনেকৈ বহিছিল সেনেকৈ বহি আছে আমাৰ হীৰক কি চাইছে ইউটিউব আমাৰ ৰিটেন দা অকলে বহি আছে আবেলি চাৰিটা বাজিছে এতিয়া এনেকুৱা ৰ'দ দি আছে দেখিছে ইমান গৰম বাহিৰত বাহিৰত যিটো গৰম দিছে অকণমান নিমুৰ চৰবতে বনাই খাওঁ ফ্ৰেছো লাগিব আৰু অলপমান মানে গাটো ভাল লাগিব তো মাজে মাজে নেউ পানী খাই থাকিব লাগে প্ৰায় সদায় খাব লাগে নেউ পানী খালে বহুত মানে ভাল হয় হেলথৰ কাৰণে বডিৰ কাৰণে হাইড্ৰেশ্যন হয় তাৰপিছত ভিটামিন চিটো পায়ে নেমুৰ পৰা লগতে স্কিন প্ৰব্লেমো ভাল হয় কিডনি ষ্ট'নো মানে হ'বলৈ নিদিয়ে এণ্টি অক্সিডেণ্ট থাকে প্ৰেছাৰটো কমাই ৰাখে ব্লাডৰ কাৰণে ভাল ব্লাড পিউৰিফাই কৰে ডাইজেশ্যন ইম্প্ৰুভ কৰে মানে খানা হজম কৰাত ইম্প্ৰুভ কৰে তো আপোনালোকেও গৰমত দিয়া নেমু পানী খাই থাকিব তো এতিয়া মাস্ক পিন্ধিলোঁ এতিয়া ওলাই যাওঁ ৰ'দটো অলপ কমিছে তো বাহিৰত আপোনালোক লগ পাই আছোঁ
ফিল্ডত এটা বহি আছিলোঁ, একো নাই, তাতে খেলা খেলি আছে। তাৰ বৰ লাগিলে, মানে খেলা চাই ভাল পাওঁ, কিন্তু আজি মানে ওলাই যাব মন আছিলে। তো ইহঁতে ক'লে যাওঁ বুলি চাইকেল লৈ আহিছে, ডঙলৈকে যাওঁ। ডং মানে য'ত পানী চানী আহে, পথাৰত যে পানী দিয়ে, সৰু সৰু নলা থাকে, তালৈকে যাওঁ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। পেডেল মারি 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 মারি, ও বন্ধি সাইকেল চলাই যা। জানো মায়া সদা উকাৰাতিতে ফুলে কেতেকি মই চমকো। দেখিছেনে সূৰ্যটো পাৱাৰ পোলটোৰ পূৰা ওপৰত, ঠিক ওপৰতে ওলাইছে। আচৰিত যে এনেকুৱা লাগিছে, পাৱাৰ পোলটোৰ ওপৰত সূৰ্যটো থৈ দিয়া হৈছে। আমি এতিয়া ঘৰ গৈ আছোঁ, ইয়াত প্ৰায় অন্ধকাৰ হৈয়ে গ'ল। তো আজিৰ বাবে ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়ালৈকে বাই বাই। বেলেগ ইউটিউবাৰৰ নিচিনা মই অলপ লেবেল দি কওঁ, মোৰ এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে, ঋষি ৰিহান্দ্ৰ। আপোনালোকক মই লিখি লিখি দিয়ে থাকোঁ, আপোনালোকে মোক ফ'ল'য়ে নকৰে, বেয়া পাইছোঁ, যা বহুত বেয়া পাইছোঁ। যাই ফ'ল' কৰি দিব দেই, প্লিজ প্লিজ।